টেক্সট আগতে তেজপুর আছে প্রথমতে 2019 তেজপুর আমি যদি প্লেটখন চাই লো যে তেজপুর পল্লব লোচন দাস বিজেপির আর এবার শোণিতপুর এবার শোণিতপুর হয়েছে আমি যদি শোণিতপুর গ্রাফিক্সখন যদি চাও শোণিতপুর যদি আমি গ্রাফিক্সখন চাও তেতিয়া আমি দেখিম যে শোণিতপুর ফুল স্ক্রিন যদি মই পাও শোণিত 66% BJP আৰু 32% কংগ্ৰেছ অন্যান্য দুই অৰ্থাৎ শোণিতপুৰ বিজেপিৰ দখলত মই মোৰ হতিত সাংবাদিক হেমন্ত আছে হেমন্তক যদি মই পাওঁ হেমন্ত আপোনালোকৰ আমি যি সমীক্ষা চলাইছিলোঁ তাত 64% লোকে পুনৰ বিজেপিক ভোট দিম বুলি কৈছে তাৰ বিপৰীতে 32% কৈছে যে কংগ্ৰেছে কংগ্ৰেছক দিব আৰু 2% অন্যান্য কৈছে যে তেওঁলোকে খুব আনচাৰ্টেইন বা কাকো নিদিয়ে এনেকুৱা টাইপত এটা ইংগিত দিছে আপোনাৰ লগত থকা ব্যক্তিসকলে এই সমীক্ষাটোক সমৰ্থন কৰে নে আচৰিত হৈছে নে তেওঁলোকে ইয়াৰ ওলোটাটো হ'ব বুলি ভাবে হয় যে নিউজ লাইভৰ যি মেগা অপিনিয়ন পল এই সম্পৰ্কত মই জানিবলৈ মত জানিবৰ কাৰণে মই বিশ্বনাথৰ তিনিজন ব্যক্তি মোৰ ওচৰত আছে মই প্ৰথমে যাব বিচাৰিছোঁ বিশ্বনাথৰ বিশিষ্ট চিন্তাবিদ সাংবাদিক বসন্ত বৰাৰ ওচৰলৈ যে নিউজ লাইভৰ যি মেগা অপিনিয়ন পল চলিছিলে তাত 66% লোকে বিজেপিৰ পক্ষে মতদান কৰিছে মই মতামত দিছে তেওঁ বিজেপি আপোনাৰ মতে এই সমীক্ষা ভুল হৈছে নেকি আজিৰ তাৰিখততো এনেধৰণৰ সমীক্ষা ভুল বুলি ক'ব নোৱাৰি যে আমাৰ যিটো তেজপুৰ বৰ্তমান শোণিতপুৰ লোকসভা সমষ্টি দেখাততো বিজেপিৰ জয় জয়কাৰ ইয়াতে 9টা সমষ্টি আছে 9টাৰ এটা মাত্ৰ এ জি পি বাকীখিনি বিজেপি সেইফালৰ পৰা এটা সৰল অংক যে তেওঁলোক প্ৰায় বিজয়টো নিশ্চিত কিন্তু তাতো এটা কথা আছে যদি প্ৰাৰ্থীজন একেবাৰে দুৰ্বল বা জনতাৰ গ্ৰহণযোগ্য নহয় তেতিয়াহ'লে এই এক্সিট পোলে কিন্তু মই ভাবোঁ যে সঠিকভাৱে কাম নকৰিব আৰু এইটোও নহয় যে বিৰোধীৰ কিবা এটা বেলেগ ধৰণৰ কাম কৰিব পাৰিব আৰু বিশেষ যদি মিৰাকল নহয় মই ভাবোঁ যে এই ফলাফল হয়তো 66 নহ'লেও কিন্তু বিজেপিৰ পক্ষতে থাকিব হয় মই বিশ্বনাথ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষা উপাধ্যক্ষা মৰণ বাইদেউ আছে বাইদেউ কি ক'ব 66% দিছে নিউজ লাইভৰ মেগা অপিনিয়ন বোলে বিজেপিক অপিনিয়নটো ঠিকেই আছে আমি তেনেকেই ভাবিছোঁ কাৰণ ইয়াত বিজেপিটো বাহিৰেতো একো আমি দেখা নাই আশা অন্য পাৰ্টিবিলাক যে আগবাঢ়ি আহিব দলীয়বিলাক তেওঁলোকে আশা কৰিছে ইণ্ডিয়া এলায়েন্সো গঠন কৰিছে কিন্তু তেওঁলোকৰ যিটো স্থিতি সেই স্থিতিটোতো তেনে সুলভ ধুলুকৰ অৱস্থা হৈছে বিহাৰৰ মুখ্যমন্ত্ৰী যিজন আছিলে নীতিশ কুমাৰ তেওঁ উদ্যোগতে আছিলে তেওঁ এইটো আঁতৰি গুচি গ'ল গতিকে তেনেকুৱা যিটো অৱস্থা দেখিছোঁ এটা ৰাইজেও বিচাৰে ৰাইজেও জানে ভোটাৰেও জানে যে এনেকুৱা এটা দল আমি বাছি ল'ব লাগিব যিটো দলে আমাৰ শাসনৰ ক্ষেত্ৰত স্থিতি অৱস্থাত থাকিব পাৰিব যি আমাৰ আশা আকাংক্ষা পূৰাব বৰ্তমানৰ যিটো চৰকাৰ সেই চৰকাৰে আমাৰ আশা আকাংক্ষা বহুতখিনি পূৰণ কৰিছে আমি সকলোৱে উপলব্ধি কৰিছোঁ গতিকে যিটো আপুনি যিটো কথা ক'লে যে এইটো শুদ্ধ হ'ব নাই সম্পূৰ্ণ শুদ্ধ কাৰণ আমি এইটোও বিচাৰোঁ যে আমাৰ এটা বিৰোধী দল থাকক কাৰণ সংসদীয় গণতন্ত্ৰত বিৰোধীৰ যিটো ভূমিকা সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কিন্তু বিৰোধী নেতাসকলে যে গুচি গৈছে আকৌ আঁতৰি বিৰোধী নেতাই দেখোন আঁতৰি আকৌ গৈ পেলাই বিজেপিত জইন কৰিছে গতিকে আমি তেওঁলোক জীয়াই থকাটো বিচাৰোঁ কিন্তু স্থিতি সবল হোৱাটো বিচাৰোঁ তেওঁলোকে প্ৰচেষ্টা কৰিছে অন্তত সবলভাৱে থাকিবলৈকে তেওঁলোকৰ প্ৰচেষ্টা সফল হওক কিন্তু চৰকাৰ গঠন কৰাত এতিয়া আমি আশাবাদী নহয় যে তেওঁলোক আগবাঢ়ি যাব পাৰিব চৰকাৰ পুনৰ বিজেপি গভৰ্ণমেণ্টৰ যিটো এন ডি এ মই আৰু ৰাজমণি আছে ৰাজমণি চলাই আহিছোঁ কি ক'ব যে নিউজ লাইভৰ অপিনিয়ন পোলত 66% লোকে বিজেপিৰ পক্ষত মত প্ৰকাশ কথাটো হ'ল যে সুস্থ গণতন্ত্ৰ বিৰোধীৰ প্ৰয়োজনীয়তা আছে বিৰোধী এখন সুস্থ গণতন্ত্ৰ হ'বলৈ বিৰোধীৰ এটা ষ্ট্ৰং ভূমিকা থাকিব লাগে আৰু এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে যোৱা কেইটা বছৰ বা এইখিনি সময়ত আমি বিৰোধী সেই ভূমিকাটো দেখিব পৰা যোৱা নাই কিন্তু আমিও বিচাৰোঁ যে এখন ভাল এখন এটা এই তেজপুৰ ছিটটো এটা ইমান মহান ছিট এটা ভাল মানে প্ৰতিযোগিতামূলক যিকোনো হওক যে প্ৰত্যেকৰে কিবা আশা নিৰাশা থাকে এখন চৰকাৰে চলাই থকা বস্তুটো নহয় যে সকলো হয় হেমন্ত আপোনাক ধন্যবাদ জনাইছোঁ মই এটা বিৰতি ল'ব লাগিব উৎপল বৰুৱা অধিপকাৰ কিন্তু মোৰ
মোৰ আপোনালোকলৈ বিৰতিৰ পিছত প্ৰশ্ন থাকিব যে আমি এতিয়া চাৰিটা সমষ্টিলৈ গৈছোঁ।